নগাঁও চহৰৰ মাজবজাৰত প্ৰায় 1 কোটি টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে। এয়া নগাঁও চহৰৰ খ্ৰীষ্টানপতি আমি দেখুৱাই আছো। এয়া চাওক প্ৰায় 2 কেজি 400 গ্ৰাম ইয়াত প্ৰায় ড্ৰাগছ দেখিবলৈ পোৱা গৈছে, আৰু 2 কেজি 400 গ্ৰাম দেখিবলৈ পোৱা গৈছে, আৰু হয়তো প্ৰায় ইয়াত 1.5 কোটি টকাৰ ড্ৰাগছ, প্ৰায় 1.5 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিছে, বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰিছে। মই দেখুৱাইছোঁ এয়া নগাঁও চহৰৰ খ্ৰীষ্টানপতি দৃশ্যাংশ, আমি দেখুৱাইছোঁ নগাঁও চহৰৰ খ্ৰীষ্টানপতি এতিয়া জব্দ কৰা হৈছে, আৰু আমি ইয়াত দেখুৱাইছোঁ যি চহৰৰ মাজমজিয়াতে ড্ৰাগছৰ কিমান এক ভয়াৱহ বেহা চলি আছিলে তাৰ প্ৰমাণ বৰ্তমান দেখিবলৈ পোৱা গৈছে। এই 3টা সৰবৰাহকাৰী আমি দেখুৱাইছোঁ, এই 3টা সৰবৰাহকাৰীয়ে ড্ৰাগছ আনিছিলে এই প্ৰায় নামকেইটা হৈছে শামীন শেখ, গুলজাৰ হুছেইন আৰু আব্দুল মতিন। প্ৰায় 1.5 কোটি টকাৰ ড্ৰাগছ হ'ব আমি দেখুৱাইছোঁ, আৰু এই 3টা সৰবৰাহকাৰী, আৰু নগাঁও চহৰৰ মাজমজিয়াত খ্ৰীষ্টানপতিত এই বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে। নগাঁও চহৰৰ মাজমজিয়াত এই ড্ৰাগছ জব্দ কৰা হৈছে যি বৃহৎ পৰিমাণৰ ড্ৰাগছ মজুত কৰি ৰখা হৈছিলে নগাঁও চহৰত। মই দেখুৱাইছোঁ এয়া প্ৰায় 1 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিছে নগাঁও চহৰৰ মাজমজিয়াত, আৰু এয়া আমি দেখুৱাইছোঁ, আৰু আমি নগাঁও আৰক্ষী অধীক্ষকগৰাকীয়ে মন্তব্য প্ৰকাশ কৰিব, আমি তেওঁৰ পৰা যাবলৈ চেষ্টা কৰিম। 3জন সৰবৰাহকাৰী নাম ইতিমধ্যে পোৱা গৈছে, মই দেখুৱাইছোঁ 3টা সৰবৰাহকাৰী, এই 3টা সৰবৰাহকাৰী ড্ৰাগছ সৰবৰাহ কৰিছিলে। ২ কেজি ৪০০ গ্ৰাম ওলাইছে, কিমান টকা আমাৰ মূল্য হ'ব স্যার? আপুনি 2 কেজি ৪০০ গ্ৰাম দেখিছে, নিশ্চয় বৃহৎ পৰিমাণৰ ড্ৰাগছ উদ্ধাৰ কৰা হৈছে, 5 কোটি টকা, প্ৰায় 5 কোটি টকা মূল্য বজাৰ মূল্য মই দেখুৱাইছোঁ। এয়া আমি দেখুৱাইছোঁ ব্ৰাউন চুগাৰ, এইসমূহ হেৰইন, মৰিগাঁও, দবকা আৰু ধিং, এই 3টা যি ড্ৰাগছ সৰবৰাহকাৰী আছে, আমি পুনৰ মুখকেইখন দেখুৱাইছোঁ, শানু শেখ, গুলজাৰ হুছেইন আৰু শানু শেখ, গুলজাৰ হুছেইন আৰু আৰু কি আছিলে এজন, কি নাম, হা, ছাদ্দাম হুছেইন, হা, নিজাম, নিজামুদ্দিন, ক'ত ঘৰ, দবকা, এইজন দবকাৰ পৰা আহিছে নিজামুদ্দিন, ড্ৰাগছ হেৰইন লৈ পেলাই আহিছিলে। আমি দেখুৱাইছোঁ আপোনাৰ মৰিগাঁও ধিং, ধিং, এইজন ধিঙৰ আৰু এইজন হৈছে মৰিগাঁৱৰ, এই 3গৰাকীয়ে এই বৃহৎ পৰিমাণৰ ড্ৰাগছ ইয়ালৈ সৰবৰাহ কৰিছিলে। মই দেখুৱাইছোঁ নিজামুদ্দিন, ছাদ্দাম হুছেইন আৰু 3গৰাকী আছিলে সৰ্বমুঠ, এই 3গৰাকীয়ে ইয়াত নগাঁও চহৰৰ মাজমজিয়াত ড্ৰাগছ মজুত কৰি ৰাখিছিলে। এই আমি দেখুৱাইছোঁ, এইটো হালধীয়াটো কি হয়, এইটো